হাই বন্ধুবৰ্গ, কি খবৰ আপোনালোকৰ? বহুত দিনৰ মূৰত আজি আহিলোঁ পথাৰলৈ, কাৰণ যেতিয়া ৰুব হয় তেতিয়া মই ছুটিয়ে নাপাওঁ। এইবাৰ খাপে খাপে মিলিছে, 4 বছৰৰ মূৰত ৰুবলৈ আহিছোঁ। মোৰ এটা অভ্যাস, এনেকৈ ৰোৱাৰ পিছত যদি ক'ৰবাত পানী নাথাকে মই ছেটিয়াই দিওঁ। মই বহুত সৰুৰ পৰাই ৰোৱা তোলা বোৱা কটা এইবোৰ শিকিছিলোঁ, আৰু এতিয়া যেনিবা ঘৰত নাথাকোঁ কাৰণে ৰুবলৈ নাপাওঁ। আৰু মায়ে শিকাইছিলে, হাতৰ পৰা বোলে কঠীয়াডাল পৰিলে, কঠীয়া কেনেবাকৈ হাতৰ পৰা পৰে যদি বুটলি ৰুই পেলাবি, নহ'লে সেই কঠীয়াডালে বোলে ধান কটাৰ সময়ত চকুত মাৰে। মোৰ কিন্তু ৰুলে মানে ইমান বেছি বোকা নালাগে দেই, সেইটো হৈছে মোৰ এক্সপিৰিয়েঞ্চ। আৰু যাৰ যাৰ বোকা নালাগে তেওঁলোকে জানিব কি টেকনিকত ৰুলে মানে ইমান বেছি গাত বোকা লেটি পেটি নহয়। মানে কয় যে মানুহ কিছুমানে একদম গোটেই গাত বোকা পানী লগাই গালে মুখে সানি লয়, মোৰ কিন্তু সেনেকুৱা একো নহয়। এইফালে মোৰ লেকচাৰ বহুত বেছি, সেইকাৰণে ভণ্টিগৰাকীয়ে মোক চাগে চিনি পোৱা নাই, খুব চাইছে। এজনী বুলিব ক'ৰ ছোৱালী, আগে পিছে দেখা নাই, এই মানুহ ঘৰৰ ছোৱালী নে ক'ৰ বুলিব, বেলেগৰ পৰা ৰুবলৈ আহিছোঁ বুলি ভাবিছে চাগে তাই, সেইকাৰণে অকৰা লাগি লাগি চাইছে। আৰু এইটো মোৰ সপোনৰ ফিচাৰী, মানে বহুত ইচ্ছা আছিলে মোৰ এটা ফিচাৰী খনা, আৰু সেইটোৱে। আৰু এফালে মোৰ লেকচাৰ দেখিছে নাই, শেষে নহয়, চবেই ৰৈ ৰৈ শুনিছে মোৰ লেকচাৰ। ৰোৱাতকৈ বেছি মই লেকচাৰহে দিছোঁ দেই। লেকচাৰ আকৌ কিহৰ বুলি ভাবিছে, খালি বিয়া। তুমি বিয়া কেতিয়া পাতিবা? হয়, বিয়াত মাতিবা কিন্তু দেই। উপায় নাই, বয়স হৈছে, বুঢ়ী হ'লোঁ, ঘৰৰ পৰা খেদিয়ে থাকে বিয়া পাত বুলি। মায়ে লৈ আহিছে চাহ, পথাৰত চাহ খোৱা মজাই বেলেগ। মোৰ পিছফালে যিজোপা গছ আছে সেইজোপা মই ৰোৱা, ওচৰতে আৰু এজোপা কৃষ্ণচূড়া ৰুইছোঁ। যিহে গৰম, চকুত একদম ঘাম পানী সোমাই গৈছে। আজি আমাৰ খেতি উঠিলে, আৰু খেতি শেষ হোৱাৰ পিছত আমি এনেকৈ কঠীয়াৰ মাজত বোকা অলপ দি ভঁৰাল বনাই থৈ আহোঁ। আপোনালোকে কি বুলি কয়? আমি ভঁৰাল বুলিয়ে কওঁ। আপোনালোকে যদি বেলেগ কিবা নাম কয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বাই বাই।